Grip tu boleh ya lah sih ya. Grip tu lah sih, main hal lah sih grip tu lah sih kan.
এই ক বেসিক সামন লমা তার পিছত এটা উঠি বলা সা যা তলে গিফট থকা জায়গা পাছত আহিলে নেপালে কত এইটোকাতে মোৰ ভাল বেলেন্স আহিছিলে এইখিনি ইফালে নিয়ে সিফালে নিয়ে গমেই নাই কি হৈছে এই এইফালে নানি দিবে এইফালে এইফালে নানিবি ইয়াতে মাৰছা ইয়াতে ভালকৈ গিফ্টটো লয় ইয়াত ইমান বেলেন্সটো খেলি মেলি লাগে ইয়াত কমসে কম ইয়াত লিন ইমানটো লিনত তোক পড়া নাই ন আমার হাত ছুটি ছিটিকে পড়ুগে সুসই কিনে সেটাই চেক করা হয়েছে ভালকে বাকী সব ঠিকই আছে অকল লিন কব পাইছ হঠাৎ নোৱার মুঠতে ইয়াত খালি অল্প বেলেন্স অল্প বেশিয়ে বেয়া অল্প মানে দেখি দেখি তো লগা নাই খালি মাহতে গম পাইছো মানে হেলনি হেলনি এটা মেনুকা সব জায়গা একে বেলেন্স নহয় আকৌ ফটোকে বনোৱা ন সেইকাৰণে এসপ্তাহ গোটে দিনটো যদি ভালকে মাৰি থাকো ভালেই হৈ যাব মাৰ মাৰ মুঠতে লিন ভালকে হৈছে আৰু এইটোৱে এইটো মাৰিবলৈ অলপ উজু কাৰণ এইটো মানে অলপ মাৰিব পৰাৰ পাছত মানে কাৰণ গাত গোটেই গা বডি বেলেঞ্চটো কৰিব পাৰি ইজি হয় গোটেই ফুল বডি তলৰ পৰা পৰে কিন্তু বেছিক চাইকেলকেইটা মাৰিলে মানে অকল ওপৰ পাৰ্টটোৱে বেলেঞ্চ কৰিবলৈ সেইটো চবতকৈ কষ্ট হয় মানে ঠিকে আছে আৰু অলপ শ্ল' কৰ তেতিয়া লীন নহ'ব মোৰ হাত বিষালে কাৰণে নোৱাৰিলো এৰিলোঁ ইয়াত ভাল গিফ্ট লৈছে ন ইয়াত ৰখিব ৰখিব মাৰিব পাৰিবি ইয়াত ইজিলি অলপ শ্ল' হ'ল অলপ শ্ল' কৰিলে হৈ গ'ল হৈ গ'ল হৈ গ'ল বেছি ব্ৰেক মাৰিছ চলাইছিলে ভৰিটো পাৰ কৰি লাহে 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 এ লাহে লাহে কৈছোঁ ন তই খপকৈ কৰি দিয়ক সেইটো এটা দিগদাৰ হয় এনেই ফ্লেমিংগো চিংগো মাৰিবলৈ উজুৱে থাকে এ তাতে মাৰ এই ষ্টোচন মাৰ না এই ষ্টোচন মাৰ এই ষ্টোচন মাৰ ইয়াত মাৰি লাভ নাই মাৰিলে এইফালৰ পৰা মাৰ এই ষ্টোচত গৈ ৰখাগৈ তাতে মাৰ তাতে মাৰ আরে এইচ টুত কৈছো এইচ টু পাৰ হয় নহয় মাইদা মাইদা অলপ স্পীড কৰা ন
নহয় সাগলু ডাঙৰ ডাঙৰ কৰিব সৰ তে স্পীডটো হ'ব অলপ Hei, slogor, slogor. Okay, let's go.